আজি মই আসলতে থেঙ্গাল মিউজিয়াম গৈ আছো আৰু থেঙ্গাল মিউজিয়াম হৈছে ইটাবৰপৰা অকণমান আঁতৰত আছে আৰু আমাৰ লগত আজি অসম মহিলা বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ নগৰ সমনীয়াসকল আছে আৰু তেওঁলোকক মই ইতিমধ্যে আপোনালোকক দেখুৱাব বিচাৰিছোঁ আৰু এয়া মোৰ পাছফালে তেওঁলোক বহি আছে তেওঁলোকক মই আপোনালোকক দেখুৱাম কিবা এটা কৈ দিয়া সুস্মিতা কিবা এটা কৈ দিয়া পালোহি লাহে লাহে আৰু সেয়া থেঙ্গাল মিউজিয়ামৰ গেট আৰু এইফালে আমাৰ সৃজনাই ভিডিঅ' বনাই আছে বাকী সৌখিনি আমাৰ লগৰে হয় আৰু এইফালে আমাৰ গায়ত্ৰী চালমাৰি আহিছে আৰু অলপ এয়া জুৰি হয় আৰু এয়া মই চিনি পাইছোঁ নহয় আপোনালোক সকলোৱে আৰু এতিয়া আমি থেঙ্গাল মিউজিয়াম পাইছোঁহি আৰু আৰু থেঙ্গাল মিউজিয়ামৰ বিষয়ে মই বিশেষকৈ একো নাজানো প্ৰথমবাৰৰ বাবে আজি আহিছোঁ আৰু এয়া আমাৰ সমনীয়াসকল আপোনালোকে দেখিছে আজি ইয়াতে সোমাম আৰু আশা কৰিছোঁ ভাল লাগিব আৰু এয়া থেঙ্গাল মিউজিয়াম পৰিৱেশটো খুবেই সুন্দৰ খুব ধুনীয়া আৰু আমি চাবলৈ চেষ্টা কৰিম এয়া বাঁহেৰে নিৰ্মিত এয়া সংগ্ৰহালয় হয় আচলতে ইয়াৰ যিটো মিউজিয়াম ইয়াতে হয়তো বিভিন্ন ধৰণৰ বিলাক আছে আৰু ভিতৰৰ সংগ্ৰহালয়ৰ ভিতৰৰ বস্তুখিনি দেখুৱাব নোৱাৰিলোঁ কাৰণ ইয়াত কেমেৰা ভিডিঅ' বা ফটোগ্ৰাফী এইবিলাক এলাও নাই তথাপি আপোনালোকক বাহিৰৰ যিমানখিনি পাৰোঁ সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম দেখিছে আপোনালোক সকলোৱে খুব সুন্দৰ আৰু পৰিৱেশটো খুবেই সুন্দৰ সেউজীয়াই ভৰা সকলোখিনি খুব ধুনীয়া আচলতে খুব ভাল লাগিলে পৰিৱেশটোৰ মাজত থাকি লৈ আৰু খুদুৰত আমাৰ এগৰাকী খুব আপোন বান্ধৱী গায়ত্ৰী বৰুৱা অকলে বহি আছে আমি যোৰহাটৰ বাসিন্দা আৰু অসম মহিলা বিশ্ববিদ্যালয়ৰ আমাৰ সহপাঠী গায়ত্ৰী বৰুৱাৰ পৰা জানিব বিচাৰিছোঁ এইটো থেঙ্গাল মিউজিয়াম হয় আৰু ইয়াত মানে বিভিন্ন ধৰণৰ অসমীয়া পৰম্পৰাগত বস্তু চস্তু ইয়াত পায় মানে একচুৱেলি কলাক্ষেত্ৰ টাইপেই হয় আৰু নতুনকৈ হৈছে চ' আপোনালোক চব আহিব ইয়াতে বহুত ভাল হয় ঠিক আছে থেংক ইউ আৰু এনেকৈয়ে আমি থেঙ্গাল মিউজিয়ামৰ পৰা বেলি পৰিবৰ হৈছে ইতিমধ্যে আৰু আমি বিদায় লৈছোঁ